নমস্কাৰ। গুজৰাট ৰাজ্যৰ বৰোদৰাৰ মহাৰাজা চৰাজীৰাও বিশ্ববিদ্যালয় অৰ্থাৎ এম এছ ইউনিভাৰ্চিটিৰ ফাইন আৰ্টছ ফেকাল্টিৰ পেইণ্টিং বিষয়ৰ স্নাতক আৰু প্ৰিণ্ট মেকিং বিষয়ত স্নাতকোত্তৰ উপাধি লাভ কৰা অসমৰ যোৰহাট নিবাসী চিত্ৰশিল্পী পৰীক্ষিত বৰুৱা আজিৰ বসুন্ধৰাৰ অতিথি। আইফিক্স নতুন দিল্লীৰ সৰ্বভাৰতীয় পুৰস্কাৰ, চাউথ চেণ্ট্ৰেল জ'ন কালচাৰেল চেণ্টাৰ নাগপুৰৰ কমেণ্ডেশ্যন পুৰস্কাৰ লাভ কৰা পৰীক্ষিত বৰুৱাই আহমেদাবাদ, গুৱাহাটী, যোৰহাট আদিত অনুষ্ঠিত চিত্ৰকলা ছপাছপিৰ কৰ্মশালাত অংশগ্ৰহণ কৰে। ভাৰত চৰকাৰৰ মানৱ সম্পদ উন্নয়ন মন্ত্ৰণালয়ৰ ৰাষ্ট্ৰীয় বৃত্তি লাভ কৰা এইগৰাকী শিল্পীয়ে গুৱাহাটী আৰ্টিষ্ট গিল্ড আৰু যোৰহাটত কেইবাখনো একক প্ৰদৰ্শনী অনুষ্ঠিত কৰে। শিল্পী পৰীক্ষিত বৰুৱাৰ প্ৰচেষ্টাতেই যোৰহাটত গঢ়ি উঠে ভিজন আৰ্ট অসম চেণ্টাৰ ফৰ ভিজুৱেল এণ্ড পাৰফৰ্মিং আৰ্টছ নামৰ এটি বিশেষ প্ৰতিষ্ঠানৰ। ইয়াত থকা কলাবিতিকাত সময়ে সময়ে বিভিন্ন প্ৰদৰ্শনী অনুষ্ঠিত হৈ আহিছে। এইগৰাকী শিল্পীয়ে বসুন্ধৰাৰ মজিয়াত আজি এইদৰে কয়। মই বিভিন্ন মিডিয়ামত মই চিত্ৰ পেইণ্টিঙৰ লগে লগে মই প্ৰিণ্ট মেকিঙতো কাম কৰোঁ আৰু প্ৰিণ্ট মেকিঙৰ ভিতৰত বিশেষকৈ উডকাট, লিনোকাট, এটচিং, ভিস্কোসিটি, উড এনগ্ৰেভিং, ড্ৰাই পইণ্ট আদি টেকনিক ব্যৱহাৰ কৰি মই প্ৰিণ্ট মেকিং কৰোঁ আৰু তাৰ লগতে বৰ্তমান মই পেইণ্টিঙো কৰি আছোঁ। আৰু পেইণ্টিঙৰ ভিতৰত সাধাৰণতে ৱাটাৰ কালাৰ, অইল আৰু একৰেলিক এই তিনিটা মিডিয়ামত মই কাম কৰোঁ। মই মোৰ কামৰ বিষয়বস্তু হিচাপে মই বিশেষ বেলেগ ধৰণৰ কিবা মই সিমান আঁকিবলৈ যত্ন নকৰোঁ। সেইকাৰণে মোৰ কামবোৰত একোটা অটোবায়োগ্ৰাফিকেল মোৰ দেখিবলৈ পোৱা যায়। মই মোৰ নিজৰ জীৱনক লৈহে বেছিকৈ ছবি অংকন কৰোঁ। মোৰ পেইণ্টিংবোৰত সেইকাৰণে নিজৰ প্ৰতিচ্ছবি দেখা পোৱা যায় আৰু তাৰ লগতে বিভিন্ন ধৰণৰ কিছুমান ইমেজ যিবিলাক মোৰ জীৱনৰ লগত ক'ৰবাত নহয় ক'ৰবাত ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে সেই ইমেজবিলাক মই অংকন কৰোঁ। কেতিয়াবা মই মোৰ কামবিলাকৰ বেকগ্ৰাউণ্ডটো অলপ এবষ্ট্ৰেক্ট ধৰণৰ কৰোঁ যদিও মই ৰিয়েলিষ্টিক কাম কৰোঁ, বেকগ্ৰাউণ্ডটো মই এবষ্ট্ৰেক্ট কৰি ৰাখোঁ কেতিয়াবা কেতিয়াবা, সদায় নকৰোঁ। সেইকাৰণে মোৰ কামবিলাকত মই বিভিন্ন ধৰণৰ এলিমেণ্ট ব্যৱহাৰ কৰি চুৰেলিষ্ট হওক, নিউ ক্লাছিকেল হওক, নিউ ৰোমেণ্টিচিজিম হওক বা নিউ মেটাফিজিকেল হওক বা অন্য কিছুমান এলিমেণ্ট ব্যৱহাৰ কৰি মই এটা নিজস্ব ভাষা আয়ত্ত কৰিবলৈ যত্ন কৰোঁ। বৰোদৰা, ভূটান আদিত অনুষ্ঠিত আন্তঃৰাষ্ট্ৰীয় প্ৰদৰ্শনীত অংশগ্ৰহণ কৰা এইগৰাকী শিল্পীয়ে ৰাজ্য আৰু দেশৰ বিভিন্ন ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় পৰ্যায়ৰ সমূহীয়া প্ৰদৰ্শনীত অংশগ্ৰহণ কৰে।
শিল্পী পরীক্ষিত বৰুৱাৰ অসমৰ শিল্পকলাৰ উন্নয়নৰ বাবে বিভিন্ন পদক্ষেপ লোৱাৰ পৰিকল্পনা আছে। এইগৰাকী শিল্পীলৈ আমি শুভেচ্ছা জনালোঁ।